কাহিনীৰ শিৰোনাম প্ৰতিশোধ। মালিনীৰ দেউতাক আছিল এজন ক্ষুদ্ৰ ব্যৱসায়ী, আনহাতে তাইৰ অহবলগীয়া শহুৰেক আছিল এজন ডাঙৰ ব্যৱসায়ী, দুটাকৈ উদ্যোগৰ মালিক। শাহুৱেকে মালিনীক প্ৰথমে বিয়া এখনত দেখিছিল আৰু তেতিয়াই তাইক পচন্দ কৰিছিল। কম সময়ৰ ভিতৰতে শাহুৱেকে পুতেক হৰ্ষিতৰ বাবে বিয়াৰ সম্পৰ্কও ঠিক কৰিলে। আজি মালিনীৰ বিয়া। ৰঙা পাতৰ কাপোৰযোৰে তাইৰ সৌন্দৰ্য অধিক জিলিকাই তুলিছিল। সকলো বান্ধৱীয়ে তাইৰ চাৰিওফালে বহি তাইৰ ৰূপৰ প্ৰশংসাৰে ভৰাই তুলিছিল। মালিনীৰ বিশেষ বান্ধৱী ৰঞ্জুৱে কৈছিল, মালিনী, তুমি স্বামী নহয় কোটিপতি পাইছা দেই। আমিও ইমান ধনী ল'ৰা এটা পোৱা হ'লে ভালেই আছিল। তোমাৰ এইখন কপাল নহয়, একেবাৰে চোতাল। জীৱনটো বিন্দাস সুখেৰে কটাব পাৰিবা। মোৰ টকাৰ লোভ নাই অ'। মই মাথো বিচাৰোঁ ভৱিষ্যতে স্বামী মোৰ হ'ব লাগে, কেৱল মোৰ হ'ব লাগে, মালিনীয়ে মৃদুভাৱে উত্তৰ দিলে। সি যেতিয়া তোমাক বিয়া কৰাব তেতিয়াতো সেইজন তোমাৰেই হ'ব, ৰঞ্জুৱে ক'লে। তেতিয়া তাই ক'লে, জানা ৰঞ্জু, বিয়া হোৱা আৰু কেৱল পত্নী হোৱাৰ মাজত পাৰ্থক্য আছে। ঠিক আছে বাৰু, তোমাৰ চিন্তাবোৰ এতিয়া নিজৰ মাজতে ৰাখা, ৰঞ্জুৱে ক'লে। এনেদৰে সকলো বান্ধৱীয়ে হাঁহি ধেমালিৰ মাজেৰেই তাইৰ বিয়াত বহুত ফূৰ্তি কৰিলে। ভালে ভালেই সিহঁতৰ বিয়াখন হৈ গ'ল। বিয়াৰ পিছত যেতিয়া মালিনী শহুৰেকৰ ঘৰ পালেহি, লাহে লাহে তাইৰ ভৱিষ্যতক লৈ ভাবিবলৈ বাধ্য হ'ল যে তাইৰ শাহুৱেকে আচলতে কিয় বোৱাৰী হিচাপে তাইক বাছি লৈছিল। তাইৰ চেহেৰা ভাল বুলি সকলোৱেই কয় যদিও তাইৰ দৰেটো আৰু বহুত ধুনীয়া ছোৱালী আছিল, তাতে সিহঁতৰ ঘৰখন ইয়াৰ তুলনাত একেবাৰেই নগণ্য। যি নহওক, বিয়াৰ পিছত এমাহমান ভালদৰেই পাৰ হৈ গ'ল। তাইৰ স্বামী হৰ্ষিত মাক দেউতাকৰ একমাত্ৰ পুত্ৰ, গতিকে আদৰ সাদৰেৰে সি ডাঙৰ দীঘল হৈছিল। হৰ্ষিতে বেছিভাগ সময় ঘৰৰ বাহিৰত কটায়। প্ৰথমে মালিনীয়ে তেওঁক এই বিষয়ে সুধিছিল, তেতিয়া সি কৈছিল কামৰ বাবে বাহিৰত থাকিবলগীয়া হৈছে। এদিন মালিনীৰ স্বাস্থ্য অলপ বেয়া হৈ পৰিল। তাই হৰ্ষিতক ডাক্তৰৰ ওচৰলৈ লৈ যাবলৈ ক'লে। তেতিয়া সি তাইক অলপ পইচা দিলে আৰু অকলে যাবলৈ ক'লে, কাৰণ তাৰ হেনো কিছুমান গুৰুত্বপূৰ্ণ কাম আছে। তাইও ডাক্তৰৰ ওচৰলৈ অকলেই গ'ল। কিন্তু এয়া কি, চিনেমা হলৰ ওচৰত এজনী ছোৱালীৰ লগত দেখোন হৰ্ষিত ঘূৰি ফুৰিছে। তাৰমানে তাই অতদিনে মনত যি ভাবি আছিল সেয়াই সঁচা। কোনোমতে নিজকে চম্ভালি তাই ঘৰ পালেহি। ৰাতি সি ঘৰলৈ অহাত মালিনীয়ে তাক সুধিলে, আজি তুমি ক'ত আছিলা? মই কামৰ বাবে ওলাই গৈছিলোঁ, হৰ্ষিতে স্পষ্টকৈ মিছা ক'লে। কিন্তু মোৰ নিজৰ চকুৰে তোমাক ছোৱালী এজনীৰ লগত ঘূৰি ফুৰা দেখিছিলোঁ, তাই ক'লে। অঁ, ঘূৰিছোঁ, তাতে কি হ'ল তোমাৰ, দেখিছা যদি সুধিছা কিয়, সি দমনমূলকভাৱে তাইক উত্তৰ দিলে। কোন আছিল তাই, মালিনীয়েও স্পষ্টভাৱে প্ৰশ্ন কৰিলে তাক। বাহিৰত মই কি কাম কৰোঁ তাৰ লগত তোমাৰ সম্পৰ্ক নাই, কোন কি জনাৰ তোমাৰ দৰকাৰ নাই, তুমি তোমাৰ পত্নীৰ অধিকাৰ পাইছা নহয়, সেয়াই তোমাৰ সৌভাগ্য ভাবি লোৱা, হৰ্ষিতে ক'লে। তাই ক'লে, মই তোমাক এই ৰূপত কল্পনা কৰিব পৰা নাছিলোঁ। তুমি কি গাখীৰেৰে গা ধুই আহিছিলা নেকি মাৰ ঘৰত? কোনে জানে বিয়াৰ আগতে তুমি কাৰ লগত কি সম্পৰ্ক কৰি আহিছা, হৰ্ষিতে নিজৰ দুখ ঢাকিবলৈ নিলজ্জভাৱে উত্তৰ দিলে তাইক। আৰু যদি মই কওঁ, অঁ, মই গাখীৰেৰে গা ধুই আহিছোঁ, এয়া মোৰ বিশ্বাস, তেতিয়া, মালিনীয়ে ক'লে। তাৰ কিবা প্ৰমাণ আছেনে তোমাৰ হাতত, সি সুধিলে। এই প্ৰশ্নৰ উত্তৰ আৰু তাক নিদিলে তাই। তাই সিদ্ধান্ত ল'লে যে হৰ্ষিতৰ লুতুৰি পুতুৰি কথাবোৰ তাই শহুৰেকক সকলো কথা ক'ব, কাৰণ ঘৰৰ বাহিৰত তেওঁলোকৰ মৰমৰ ল'ৰাটোৱে আচলতে কি কৰে
সেই কথাও তেওঁলোকে জানিব লাগে। পাছদিনা ৰাতি মালিনী গাখীৰ গিলাচ দিবলৈ শহুৰেকৰ কোঠাৰ ফালে গৈছিল। মালিনীয়ে হয়তো হৰ্ষিতৰ কাম কাজৰ কথা গম নাপায়। শহুৰেকৰ মাত কথা শুনি মালিনী দুৱাৰ মুখতে ৰৈ গৈছিল। যদি তাই এইবোৰ তাৰ চৰিত্ৰৰ কথা জানে, তেন্তে ঘৰখনত কাজিয়া আৰু অশান্তি হ'ব। শাহুৱেকে ক'লে, আপুনি মনে মনে থাকক, সেইবাবে আমি দুখীয়া পৰিয়ালৰ এজনী ছোৱালী আনিছোঁ, মুখ বন্ধ কৰি ৰাখক, আমাক কেৱল এটা ভাল নাতি লাগে, তাইৰ কাম সিমানেই। শহুৰেক শাহুৱেকৰ কথা শুনি মালিনী বৰ আচৰিত হৈ পৰিল। তাৰমানে তেওঁলোকে ভালকৈয়ে জানে পুতেকৰ চৰিত্ৰৰ কথা। ইমান উচ্চ পৰিয়ালৰ মানুহৰ চিন্তা ইমান নিম্ন হ'ব বুলি সপোনতো তাই ভবা নাছিল। তাইৰ সেৱা, ত্যাগ আৰু প্ৰেমৰ কোনো মূল্য নাই মানে এইখন ঘৰত। তাই মানে কেৱল এটা সন্তান উৎপাদনৰ যন্ত্ৰহে। বহুত ধৈৰ্যৰে নিজকে তাই শান্ত কৰি ৰাখিছিল, যদিও অজানিতে হৃদয়খনত ধুমুহা এজাকে ছিন্ন ভিন্ন কৰি পেলাইছিল। তাইও বহুত কঠোৰ হৈ পৰিছিল। ময়ো কি কৰিব পাৰোঁ দেখুৱাই থাকিম, মালিনীয়ে মনতে ভাবি ল'লে। সময় লাহে লাহে পাৰ হ'বলৈ ধৰিলে। ইয়াৰ মাজতে মালিনীয়ে কেইবাবাৰো মাতৃগৃহলৈ গৈছিল যদিও মাক দেউতাকক একো কোৱা নাছিল। মালিনীয়ে গম পালে যে তাই মাক হ'বলৈ গৈ আছে। গোটেই ঘৰখনতে এক আনন্দ উৎসৱৰ সৃষ্টি হৈছিল। বেবী শ্বাৱাৰ অনুষ্ঠানৰ বাবে বহুত মানুহক মতা হৈছিল। দামী কাপোৰ আৰু গহনা পিন্ধি বহি আছিল তাই। বেবী শ্বাৱাৰ অনুষ্ঠানৰ পিছত শাহুৱেকে মালিনীক সাৱটি ধৰি ক'লে, তুমি এই ঘৰৰ বংশৰ উত্তৰাধিকাৰী দিবলৈ ওলাইছা। মোৰ ল'ৰাৰ পোহৰে এই ঘৰটো উজ্বলাই তুলিব, মই আইতা হ'ম, শাহুৱেকে আনন্দত ক'লে। আপুনি নিশ্চয় আইতা হ'ব আৰু এই ঘৰখনে নিশ্চয় উত্তৰাধিকাৰী পাব, কিন্তু সেয়া আপোনাৰ ল'ৰাৰ পোহৰ নহ'ব। এই গোপন কথাটো কেৱল মইহে জানো যে এই সন্তানৰ পিতৃ আপোনাৰ ল'ৰা নহয়, আন কোনোবা। তোমালোকৰ দৰে তথাকথিত ভদ্ৰলোকৰ মুখত মই এই কঠিন স্বৰ মাৰি মই মোৰ প্ৰতিশোধ লৈছোঁ, মালিনীয়ে কুটিল হাঁহি এটা মাৰি মনতে ভাবিলে। প্ৰিয় শ্ৰোতা দৰ্শক, বন্ধু বান্ধৱীসকল, প্ৰতিশোধ গল্পৰ কাহিনীটোত কোনটো চৰিত্ৰ প্ৰকৃততে দোষী সেয়া আপোনালোকে বিশ্লেষণ কৰিব। কিন্তু আমাৰ দৃষ্টিত কাৰোবাৰ নেতিবাচক দিশ বা চৰিত্ৰ আমি কেতিয়াও অনুসৰণ কৰা উচিত নহয়। কিন্তু কেতিয়াবা মানুহক পৰিৱেশ পৰিস্থিতিয়ে নকৰোঁ বুলি ভবা কামো কৰিবলৈ বাধ্য কৰে। তথাপি আমি নিজস্বতা কেতিয়াও এৰিব নালাগে আৰু আত্মবিশ্বাসেৰে নিজক আগুৱাই নিব লাগে। এটা দিশত বিফল হ'লে আমাক নিজকে প্ৰতিষ্ঠা কৰিবলৈ আৰু বহুত দিশ থাকে। মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকলৈ অনুৰোধ, যিসকলে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কমেণ্ট নিশ্চয় কৰিব। সকলোৰে ভাল হওক, ধন্যবাদ জনালোঁ।